মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আজি আমি আলোচনা কৰিম তোমালোকৰ লেসন 2 নেলসন মেণ্ডেলা লং ৱাক টু ফ্ৰীডম বিফোৰ ইউ ৰিড আমি এই লেসনটো আৰম্ভ কৰাৰ আগতে আমি প্ৰথমতে এইখিনি পঢ়ি ল'ব লাগিব এপাৰ্থেইড ইজ এ পলিটিকেল সিস্টেম দ্যাট সেপাৰেটস পিপল অ্যাকৰ্ডিং টু देयर ৰেচ তোমালোকে মনত ৰাখিবা হোৱাট ইজ এপাৰ্থেইড ওকে এপাৰ্থেইড হৈছে এটা পলিটিকেল সিস্টেম গণতান্ত্ৰিক মানে ৰাজনৈতিক ব্যৱস্থা দ্যাট সেপাৰেটস পিপল যিয়ে মানুহক সেপাৰেট কৰে ভাগ কৰে অ্যাকৰ্ডিং টু देयर ৰেচ তেওঁলোকৰ শ্ৰেণী বা জাতি ওপৰত ভিত্তি কৰি মানুহক ভাগ কৰাৰ এটা পলিটিকেল সিস্টেম ৰাজনৈতিক ব্যৱস্থাই হৈছে এপাৰ্থেইড এটো সদায় মনত ৰাখিবা Can you say which of the three countries named below had such a political system until very recently? ইয়াত তোমালোকক খুদিছে তোমালোকে ক'ব পাৰিবানে তলত থকা এই তিনিখন ৰাষ্ট্ৰৰ কোনখন ৰাষ্ট্ৰই very recently আজি কেইবছৰমান আগৰলৈকে এই এপাৰ্থেইড পলিটিকেল সিস্টেমটোৰ তেওঁলোকৰ তাত আছিল ওকে তেওঁলোকৰ তাত এই এপাৰ্থেইড যিটো পলিটিকেল ব্যৱস্থা সেইটো তাত আছিল গতিকে এই তিনিখন তোমালোকৰ কান্ট্ৰিৰ ভিতৰত হ'ব আনসাৰটো সাউথ আফ্ৰিকা ওকে দক্ষিণ আফ্ৰিকা নেলসন মেণ্ডেলা কৰাছিল দক্ষিণ আফ্ৰিকাৰ আছিল আৰু এই লেসনটোত গোটেইটোত নেলসন মেণ্ডেলাই কেনেদৰে দক্ষিণ আফ্ৰিকাৰ সেই স্বাধীনতা সংগ্ৰামত অংশগ্ৰহণ কৰিছিল আৰু কেনেদৰে তাৰ এখন গণতান্ত্ৰিক চৰকাৰ গঠন কৰিবলৈ সক্ষম হৈছিল সেই বিষয়ে ইয়াত আছে Have you heard of Nelson Mandela? তোমালোকে নেলসন মেণ্ডেলাৰ নাম শুনিছানে Mandela and his African National Congress spent a lifetime fighting against apartheid. ইয়াত কৈছে মেণ্ডেলা অৰ্থাৎ নেলসন মেণ্ডেলা আৰু তেওঁৰ যি আফ্ৰিকান নেশ্যনেল কংগ্ৰেছ তেওঁৰ এটা দল আছিল সেই দলটো কি আফ্ৰিকান নেশ্যনেল কংগ্ৰেছ সেই দলে spent a lifetime fighting এটা জীৱনজোৰা যুদ্ধ কৰিছিল প্ৰতিবাদ কৰিছিল against apartheid এই apartheid যেটো পলিটিকেল সিস্টেম আছিল যি মানুহৰ কালাৰ বা মানুহৰ ৰেচৰ ওপৰত ভিত্তি কৰি যেটো ভাগ কৰাৰ যেটো পলিটিকেল ব্যৱস্থা সেইটোৰ এগেইনষ্টত নেলসন মেণ্ডেলা আৰু তেওঁৰ নেশ্যনেল আফ্ৰিকান নেশ্যনেল কংগ্ৰেছ পাৰ্টিটোৱে জীৱনজোৰা প্ৰতিবাদ কৰিছিল মেণ্ডেলা had to spend 30 years in prison মেণ্ডেলাই অৰ্থাৎ নেলসন মেণ্ডেলাই 30 বছৰ কাল তেওঁ প্ৰিজনত অৰ্থাৎ জেলত থাকিব লগা হৈছিল ফাইনালি ডেমক্ৰেটিক ইলেকশ্যনছ were held in South Africa in 1994 আৰু ফাইনালি শেষত ডেমক্ৰেটিক ইলেকশ্যন অৰ্থাৎ গণতান্ত্ৰিক নিৰ্বাচন অনুষ্ঠিত হৈছিল ক'ত সাউথ আফ্ৰিকাত কিমান চনত in 1994 and Mandela became the first black president of a new nation আৰু নেলসন মেণ্ডেলা এখন নতুন ৰাষ্ট্ৰৰ তেওঁ অৰ্থাৎ সাউথ আফ্ৰিকাৰ মানে সাউথ আফ্ৰিকাতে তেওঁ এখন নতুন ৰাষ্ট্ৰ বুলি কৈছে অৰ্থাৎ এই ৰাষ্ট্ৰখন গণতান্ত্ৰিক ভিত্তিত অনুষ্ঠিত হোৱা এক গণতান্ত্ৰিক নিৰ্বাচনৰ ফলস্বৰূপে এই নেশ্যনখন গঠন কৰা হৈছিল অৰ্থাৎ 1994 চনত নেলসন মেণ্ডেলা এখন নতুন ৰাষ্ট্ৰৰ এজন প্ৰথমজন ফাৰ্স্ট ব্ল্যাক প্ৰেসিডেন্ট কলা ব্ল্যাক মানে কি কলা প্ৰেসিডেন্ট ৰাষ্ট্ৰপতি অৰ্থাৎ প্ৰথমজন কলা ৰাষ্ট্ৰপতি হ'বলৈ সক্ষম হৈছিল In this extract from his autobiography Long Walk to Freedom Mandela speaks about a historic occasion the inauguration okay এই যেটো তোমালোকৰ অংশ তেওঁৰ অটোবায়োগ্ৰাফি তেওঁৰ আত্মজীৱনী লং ৱাক টু ফ্ৰীডম এই আত্মজীৱনীখনৰ পৰা এটা অংশ ইয়াত তুলি অনা হৈছে আৰু ইয়াত তেওঁ এটা হিষ্ট্ৰিক অকেজন এটা ঐতিহাসিক এক অনুষ্ঠান দা ইনঅগ্ৰেশ্যন শুভাৰম্ভণি এই বিষয়ে ইয়াত তেওঁ কৈছে Can you guess what the occasion might be? ইয়াত তোমালোকক খুদিছে যে তোমালোকে গেছ কৰিব পাৰিবানে তোমালোকে অনুমান কৰিব পাৰিবানে সেই অকেজনটো সেই অনুষ্ঠানটো কি আছিল Okay, check your guess with this news item from the BBC of 10 May 1994 আৰু তোমালোকে যেটো অনুমান কৰিছা যে এই ইনঅগ্ৰেশ্যন এই শুভাৰম্ভণিটো কিহৰ উপলক্ষে আছিল তোমালোকে যেটো অনুমান কৰিছা সেইটো তলত দিয়া সেই নিউজ এটা নিউজৰ পৰা তোমাক নিউজ বিবৃতি ইয়াত তোমালোকক তুলি দিয়া হৈছে বাতৰি 1994 চনত 10 মেত প্ৰকাশ পোৱা এই বাতৰি অংশটোৰ লগত তোমালোকৰ যেটো অনুমান সেইটো মিলিছে নাই তোমালোকক চাব দিছে গতিকে আমি প্ৰথমতে পঢ়িম কি সেই বাতৰিটোনো কি আছিল Mandela becomes South Africa's first black president okay বাতৰিত প্ৰকাশ পাইছে যে Mandela becomes South Africa's first black president okay নেলসন মেণ্ডেলা সাউথ আফ্ৰিকাৰ প্ৰথমজন কলা ৰাষ্ট্ৰপতি হ'ল Nelson Mandela has become South Africa's first black president after more than 3 centuries of white rule.
ইয়াত হোৱাইট ৰুল বুলি যে কৈছে ইয়াত ব্ৰিটিছ ৰুলৰ কথা কৈছে হোৱাইট পিপল অৰ্থাৎ বগা লোকসকলে 3 শতিকাতকৈ বেছি সময় ইয়াত সাউথ আফ্ৰিকাত শাসন কৰিছিল আৰু শেষত সাউথ আফ্ৰিকাৰ প্ৰথমজন কলা ৰাষ্ট্ৰপতি নেলছন মেণ্ডেলা হ'বলৈ সক্ষম হ'ল ওকে নেলছন মেণ্ডেলা সাউথ আফ্ৰিকাৰ প্ৰথমজন ব্লেক প্ৰেছিডেণ্ট হ'বলৈ সক্ষম হ'ল Mr. Mandela's African National Congress ANC party won 52 of the 400 seats in the first democratic elections of South African history. Okay, ইয়াত কৈছে যে নেলছন মেণ্ডেলাৰ যেটো আফ্ৰিকান নেশনেল কংগ্ৰেছ পাৰ্টি আছিল সেই পাৰ্টিটোৱে এই সাউথ আফ্ৰিকাৰ ইতিহাসত হোৱা প্ৰথমটো ডেমক্ৰেটিক ইলেকশ্যন গণতান্ত্ৰিক যেটো নিৰ্বাচন সেই নিৰ্বাচনত 400 সিটৰ ভিতৰত টোটাল কিমানখন সিট আছিল 400 সিট ওকে এই 400 আমাৰ অসমত কিমানখন সিট আছে 126 খন নে তেনেকে আমাৰ ইয়াত বিধানসভাৰ কথা কৈছো আমাৰ বিধানসভাত যেনেদৰে 126 খন সিট থাকে তাৰে যিয়ে সংখ্যা গৰিষ্ঠতা লাভ কৰে তেওঁলোকে চৰকাৰ গঠন কৰিবলৈ সক্ষম হয় ঠিক হেৰে আফ্ৰিকাত কি হৈছিল 400 সিট আছিল তাৰে 252টা সিট কোনে লাভ কৰিছিল ANC অৰ্থাৎ আফ্ৰিকান নেশনেল কংগ্ৰেছে গতিকে তেওঁলোকে সংখ্যা গৰিষ্ঠতা লাভ কৰিছিল সংখ্যা গৰিষ্ঠতা মানে কেনেদৰে উলিয়ায় যিমান সিট থাকে অৰ্থাৎ 400 সিট 400ক দুভাগ কৰিলে কিমান হ'ব 200 হয়নে গতিকে 201 খন যদি লাভ কৰিলেও হেতেন তথাপিতো ANC কি সংখ্যা গৰিষ্ঠতা লাভ কৰিলে হেতেন গতিকে তেওঁলোকে যেহেতু 252 খন লাভ কৰিছে সেয়েহে তেওঁলোকে তাত চৰকাৰ গঠন কৰিবৰ কাৰণে সক্ষম হৈছিল The inauguration ceremony took place in the Union Buildings Amphitheater in Pretoria today. Okay, ইয়াত কৈছে যে আজি অৰ্থাৎ এই যেহেতু এটো এটা বাতৰি হয়নে গতিকে এই বাতৰিটোত পঢ়িছে যে আজি সেই ইনগ্ৰেশ্যন সেৰেমনিটো সেই শুভাৰম্ভণিৰ যি অনুষ্ঠান সেই অনুষ্ঠানটো অনুষ্ঠিত কৰা হৈছে কোৰ অনুষ্ঠিত কৰা হৈছে ইন দা ইউনিয়ন বিল্ডিংৰ সেই এমপি থিয়েটাৰ অৰ্থাৎ ৰংগমঞ্চ এমপি থিয়েটাৰ মানে কি ৰংগমঞ্চ আৰু সেইটো কোড আছে প্ৰেটৰিয়াত ওকে প্ৰেটৰিয়াৰ ইউনিয়ন বিল্ডিংৰ এই ৰংগমঞ্চত আজি এই অনুষ্ঠানৰ শুভাৰম্ভণি কৰা হৈছে attended by politicians and dignitaries from more than 140 countries around the world ওকে ইয়াত কৈছে যে বিশ্বৰ 140 খনতকৈ বেছি কান্ট্ৰিৰ বেছি দেশৰ পৰা পলিটিচিয়ান ৰাজনৈতিক নেতা আৰু ডিগনিটাৰিজ সন্মানীয় ব্যক্তিসকল ডাঙৰ লোকসকল এই অনুষ্ঠানত অংশগ্ৰহণ কৰিবলৈ আহিছে Never again will this beautiful land experience the oppression of one by another, said Nelson Mandela in his address. Nelson Mandela তেওঁৰ ভাষণত তেওঁ কৈছে যে never again, okay, কেতিয়াও এই beautiful land অৰ্থাৎ এই ধুনীয়া আমাৰ মাতৃভূমি তেওঁলোকৰ সাউথ আফ্ৰিকাৰ কথা কৈছে সেই দেশখনে কেতিয়াও শোষণ এটা জাতি বা এজনে আনজনৰ ওপৰত কৰা শোষণ অপাৰেশন মানে কি শোষণ সেই শোষণ বা দমন কেতিয়াও এক্সপেৰিয়েন্স নকৰে আৰু কেতিয়াও তেওঁলোকে সেই শোষণৰ সন্মুখীন হ'ব লগা নহব গম পাইছেনে নেলছন মেণ্ডেলাই ইয়াত কি উল্লেখ কৰিছে যে তেওঁলোকৰ সেই বিউটিফুল ল্যান্ডে তেওঁলোকৰ সেই মাতৃভূমিয়ে সেই ধুনীয়া মাতৃভূমিয়ে কেতিয়াও এটা জাতিয়ে বা এজনে আনজনৰ ওপৰত কৰা শোষণৰ তেওঁলোকে এক্সপেৰিয়েন্স লাভ কৰিব লগা নহব অৰ্থাৎ তাত কোনো ধৰণৰ শোষণ নহয় আৰু Jubilant scenes on the streets of Pretoria followed the ceremony with blacks, whites and colors celebrating together. Jubilant scenes অৰ্থাৎ উল্লাসিত jubilant মানে কি উল্লাসিত এই দৃশ্য দেখা পোৱা গৈছে কোট on the streets of প্ৰেটৰিয়াৰ ৰাজপথত দেখা পোৱা গৈছে followed the ceremony with blacks আৰু সেই অনুষ্ঠানত অংশগ্ৰহণ কৰিছে কোনে blacks, whites and colors celebrating together okay ইয়াত বগা কলা সকলো মানুহে একেলগে ইয়াত কি কৰিছে অংশগ্ৰহণ কৰিছে তেওঁলোকেও সেলিব্ৰেটিং কৰিছে more than 1 lakh South African men, women and children of all races sang and danced with joy ইয়াত কৈছে যে 1 লাখতকৈ বেছি সাউথ আফ্ৰিকাৰ মানে men, women, পুৰুষ মহিলা ল'ৰা ছোৱালী আৰু বিভিন্ন ৰেছৰ বিভিন্ন কালাৰৰ বা বিভিন্ন শ্ৰেণী বা জাতিৰ লোকে একেলগে গাইছে আৰু ডান্স কৰিছে উইথ জয় আনন্দ উল্লাসেৰে বুজি পাইছেনে তোমালোকে ইয়াত আমি কাৰ বিষয়ে পঢ়িবলৈ পাম নেলছন মেণ্ডেলাৰ বিষয়ে আৰু নেলছন মেণ্ডেলাৰ সেই ইনগ্ৰেশ্যন অৰ্থাৎ শুভাৰম্ভণিৰ এটি দিনৰ কথা ইয়াত উল্লেখ কৰিছে গতিকে আমি লেসনটো আৰম্ভ কৰো আহা তোমালোকে কিতাপখন উলিয়াই ল'বা নেই এতিয়া চোৱা ইয়াত লিখা আছে যে 10th May down bright and color ইয়াত কৈছে যে 10 May 10 May মানে কি 10 May সেই ৰাতিপুৱাটো কি আছিল উজ্জ্বল ব্ৰাইট আৰু
ক্লিয়াৰ অৰ্থাৎ ফৰকাল আছিল ওকে 10th মে ডাউন ব্ৰাইট এণ্ড ক্লিয়াৰ ডাউন মানে কি ৰাতিপুৱা একদম দুকমুকালি 10 মে সেই দুকমুকালিটো ব্ৰাইট আছিল উজ্জ্বল আছিল আৰু ক্লিয়াৰ অৰ্থাৎ ফৰকাল আছিল For the past few days, I had been pleasantly besieged by dignitaries and world leaders who were coming to pay their respects before the inauguration. Okay, ইয়াত কি কৈছে যে বিগত for the past few days, বিগত কেইদিনমানৰ পৰা I had been pleasantly besieged. Okay, মই সন্তোষজনকভাৱে besieged by dignitaries and world leaders who were coming to pay their respects before the inauguration. অৰ্থাৎ বিশ্বৰ বিশিষ্ট নেতাসকলৰেৰা একদম পৰিবেষ্টিত আবৃত্ত হৈ আছিলোঁ যিসকলে মোক সেই উদ্বোধনী অনুষ্ঠান সেই ইনগ্ৰেশ্যন যিটো চেৰেমনি সেই অনুষ্ঠানৰ আগে তেওঁলোকৰ সন্মান প্ৰদৰ্শন কৰিবলৈ আহিছিল অৰ্থাৎ বিভিন্ন দেশৰ পৰা বিভিন্ন সন্মানীয় লোক আহিছিল তেওঁক অভিনন্দন জনাবৰ কাৰণে অৰ্থাৎ তেওঁক সন্মান প্ৰদৰ্শন কৰিবৰ বাবে The inauguration would be the largest gathering ever of international leaders on South African soil. ইয়াত কৰিছে যে the inauguration এই শুভাৰম্ভণি আৰু এই দক্ষিণ আফ্ৰিকাৰ ভূমিত অনুষ্ঠিত হোৱা South African soil অৰ্থাৎ দক্ষিণ আফ্ৰিকাৰ এই ভূমিত এতিয়ালৈকে অনুষ্ঠিত হোৱা বিভিন্ন সমাৱেশবিলাকৰ ভিতৰত এই অনুষ্ঠানটো অৰ্থাৎ এই উদ্বোধনী যিটো অনুষ্ঠান এইটোৱে আছিল সৰ্ববৃহৎ ওকে আটাইতকৈ ডাঙৰ তাৰ পিছত কৈছে that the ceremonies took place in the lovely sandstone amphitheater formed by the Union Buildings in Pretoria এই অনুষ্ঠানটো অৰ্থাৎ the ceremonies এই অনুষ্ঠানসমূহ took place ক'ত হৈছিল in the lovely sandstone বালি আৰু শিলৰে নিৰ্মিত এম্পিথিয়েটাৰ মানে কি আছিল ৰংগমঞ্চ ওকে এম্পিথিয়েটাৰ মানে কি ৰংগমঞ্চ formed by the Union Buildings in প্ৰেটৰিয়াৰ এই ইউনিয়ন বিল্ডিঙৰ মানে শিল আৰু বালিৰে নিৰ্মিত এই এম্পিথিয়েটাৰত এই অনুষ্ঠানটো হৈছিল For decades this had been the seat of white supremacy okay আৰু ইয়াত কি কৈছে যে and now it was the site of a rainbow gathering of different colors and nations for the installation of South Africa's first democratic non-racial government for decades বহু শতিকা জুৰি বহু বছৰ ধৰি this had been the seat of white supremacy এখন কাৰ সিট আছিল কাৰ স্থান আছিল white supremacy white অৰ্থাৎ বগা লোকসকলৰ ইয়াত মানে শাসন চলিছিল and now it was the site of a rainbow gathering of different colors আৰু এতিয়া এই ঠাইখিনি হৈ পৰিছে rainbow এখন ৰামধেনুৰ দৰে gathering of different colors and nations okay বিভিন্ন ৰঙৰ আৰু বিভিন্ন দেশৰ মানুহ ইয়াত কি হৈছে গুড খাইছে আৰু এখন ৰেইনবোত পৰিণত হৈছে এখন ৰামধেনু কাৰণ ৰামধেনুৰ ৰং বিভিন্ন ধৰণৰ হয় নে নহয় এটা ৰঙৰ নেকি ৰামধেনু নহয় হয়নে ৰামধেনুৰ কালাৰ বেলেগ For the installation of South Africa's first democratic non-racial government আৰু কিহৰ কাৰণে এই ঠাইখিনি বা এই অনুষ্ঠানটো কিহৰ কাৰণে পতা হৈছে South Africa's first democratic South Africa দক্ষিণ আফ্ৰিকাৰ প্ৰথমখন ডেমক্ৰেটিক গণতান্ত্ৰিক আৰু non-racial কোনো ধৰণৰ মানে non-racial মানে জাতি ধৰ্ম নিৰ্বিশেষে ওকে non-racial গভৰ্ণমেণ্ট বা কালাৰ কোনো ধৰণৰ ৰঙক মানে প্ৰাধান্য নিদি ই এখন ডেমক্ৰেটিক সৰকাৰ গঠন কৰিবলৈ গৈ আছে On that lovely autumn day I was accompanied by my daughter Zenani okay সেই ইয়াত যেহেতু তেওঁ অটোবায়োগ্ৰাফি অৰ্থাৎ তেওঁ আত্মজীৱনীত যেহেতু এই কথাখিনি লিখা হৈছে গতিকে এয়া তেওঁ আগৰ কথা তেওঁ ইয়াত কি কৈছে বৰ্ণনা কৰিছে On that lovely autumn day শৰৎকালৰ সেই মনোমোহা দিনটোত I was accompanied by my daughter Zenani মই মোৰ কন্যা জেনানীৰ সৈতে সমবেত হৈছিলোঁ ওকে তেখেতৰ নেলছন মেণ্ডেলাৰ জীয়েকৰ নাম কি আছিল জেনানী On the podium Mr. D. Clark was first shown in as second deputy president okay সেই ৰংগমঞ্চত প্ৰথমতে শ্ৰী ডি ক্লাৰ্কক দ্বিতীয় উপৰাষ্ট্ৰপতি হিচাপে শপত গ্ৰহণ কৰোৱা হৈছিল ওকে সেকেন্ড ডেপুটি প্ৰেসিডেন্ট উপৰাষ্ট্ৰপতি হিচাপে তেখেতক শপত গ্ৰহণ কৰোৱা হৈছিল দেন
Thabo Mbeki was sworn in as first deputy president. তাৰ পিছত থাবো এম্বেকিক প্ৰথম উপৰাষ্ট্ৰপতি হিচাপে শপত গ্ৰহণ কৰোৱা হৈছিল মনত ৰাখিবা দেই কোন কি হৈছিল When it was my turn যেতিয়া মোৰ পাল পৰিছিল I pledged to obey and uphold the constitution and to devote myself to the well-being of the republic and its people মই সংবিধান অনুসৰণ কৰা তথা নিজকে গণতন্ত্ৰ আৰু ইয়াৰ লোকসকলৰ কল্যাণাৰ্থে সমৰ্পিত কৰাৰ শপত গ্ৰহণ কৰিছিল চৰকাৰ গঠন কৰাৰ আগে আগে মন্ত্ৰীসকলে শপত গ্ৰহণ কৰে হয়নে সেই তেনেকুৱাকে ইয়াত শপত গ্ৰহণ কৰোৱা হৈছিল To the assembled guest and the watching world I said ইয়াত কৈছে যে সেই একত্ৰিত হোৱা সেই অতিথিসকল assembled guest সেই অতিথিসকল আৰু দৃষ্টিনিবদ্ধ কৰি ৰখা বিশ্বৰ প্ৰতি watching world দৃষ্টিনিবদ্ধ কৰি থকা সেই বিশ্বৰ প্ৰতি মই কৈছিলো I said মই কৈছিলো কি কৈছিলো Today all of us do by our presence here আজি আমি সকলো ইয়াত আমাৰ উপস্থিতি আমি প্ৰেজেন্ট ইয়াত আমি উপস্থিত হৈছো confer glory and hope to newborn liberty okay এই উপস্থিতিৰ দ্বাৰা আমি যে ইয়াত সকলোৱে যে উপস্থিত হৈছে উপস্থিতিৰ দ্বাৰা নৱজাত স্বাধীনতাৰ বাবে গৌৰৱ অনুভৱ কৰাৰ লগতে আশা পুহি ৰাখিছো confer glory and hope আশা okay to newborn liberty okay নৱজাত newborn বুলি কৈছে নৱজাত liberty মানে কি স্বাধীনতা এই নৱজাত স্বাধীনতাৰ প্ৰতি আমি গৌৰৱ অনুভৱ কৰিছো লগতে আমি আশাও পুহি ৰাখিছো Out of the experience of an extraordinary human disaster that lasted too long must be born a society of which all humanity will be proud ইয়াত কৈছে এক দীৰ্ঘদিনীয়া সেই অসাধাৰণ মানৱীয় বিপৰ্যয়ৰ অভিজ্ঞতাৰ পৰা সেই এক্সপেৰিয়েন্সৰ পৰা এনে এখন সমাজৰ জন্ম হ'ব লাগে যাৰ ওপৰত সমগ্ৰ মানৱ জাতিয়ে গৌৰৱ অনুভৱ কৰিব পাৰে তাৰ পাছত চোৱা we who were outlaws not so long ago have today been given the rare privilege to be host to the nations of the world on our own soil ইয়াত কৈছে যে আমি we who were outlaws not so long ago আমি যি কিছুকাল আগলৈকে বেআইনী লোক আছিল ওকে outlaws ওকে বেআইনী লোক আছিলো have today been given the rare privilege to be host of the nations of the world on our own soil আজি নিজা ভূমিত আমাৰ নিজৰ ভূমিত soil মানে ভূমি হয়নে বিশ্বৰ দেশসমূহৰ আয়োজক হোৱাৰ বিশ্বৰ বিভিন্ন দেশসমূহৰ আজি আমি আয়োজক অৰ্থাৎ হোষ্ট মানে কি আয়োজক যোনে আয়োজন কৰে হোষ্ট হোৱাৰ বিৰল বিশেষ অধিকাৰ আমাক প্ৰদান কৰা হৈছে আমাক এই অধিকাৰ আমাক প্ৰদান কৰা হৈছে We thank all of our distinguished international guests for having come to take possession with the people of our country of what is, after all, a common victory for justice, for peace, for human dignity. Yet কৈছে যে আমি we thank all of our distinguished international guests আমি ধন্যবাদ জনাইছো আমি আমাৰ বিশিষ্ট আন্তঃৰাষ্ট্ৰীয় অতিথিসকলক গেষ্টসকলক তেওঁলোকে আমাৰ দেশৰ জনসাধাৰণৰ সৈতে এই ন্যায় শান্তি আৰু মানৱীয় মৰ্যাদাৰ এই সামূহিক বিজয়ত এই প্ৰচেছনত তেওঁলোকে যি অংশগ্ৰহণ কৰিবলৈ আহিছে তাৰ বাবে তেওঁলোকক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছো ওকে we have at last achieved our political emancipation okay ইয়াত কৈছে যে আমি অন্তত at last শেষত achieved our political emancipation আমাৰ ৰাজনৈতিক স্বাধীনতা প্ৰাপ্ত কৰিলো okay আমি সৰ্বশেষত আমাৰ এই ৰাজনৈতিক স্বাধীনতা আমি প্ৰাপ্ত কৰিলো বা আমি পালো We pledge ourselves to liberate all our people from the contributing bondage of poverty, deprivation, suffering, gender and other discrimination. আমি আমাৰ সকলো জনসাধাৰণক ধাৰাবাহিকভাৱে যি চলি অহা দৰিদ্ৰতা ওকে poverty দাসত্ব deprivation আৰু suffering বঞ্চনা পীড়া আৰু জেন্ডাৰ এণ্ড আদাৰ ডিছক্ৰিমিনেশ্যন লিংগ আৰু অন্য যিবিলাক বৈষম্য আছে সেই সকলোবিলাকৰ পৰা নিজকে মুক্ত কৰিবলৈ আমি অংগীকাৰবদ্ধ হৈছো ওকে উই প্লেজ আৱাৰছেলভছ আমি অংগীকাৰবদ্ধ হৈছো এই সকলোবোৰৰ পৰা মুক্ত কৰিবলৈ
Never, never and never again shall it be that it is beautiful land will again experience the oppression of one by another. কেতিয়াও মানে never, never and never again কেতিয়াও আৰু কেতিয়াও পুনৰ কেতিয়াও এই ধুনীয়া আমাৰ মাতৃভূমিত এই ধুনীয়া ভূমিখণ্ডত আমি এই ধুনীয়া ভূমিখণ্ডত এজন ব্যক্তিয়ে অন্য এজনৰ দ্বাৰা উৎপীড়িত বা মানে অপাৰেশন দমন হ'ব লগা নহব ওকে এজনে আনজনৰ দ্বাৰা কোনো ধৰণৰ অপাৰেশন বা কোনো ধৰণৰ দমন বা শোষণ লাভ কৰিব লগা নহব The sun shall never set on so glorious a human achievement মানৱতাৰ এই মহান যি সফলতাৰ সূৰ্য এই সূৰ্য কেতিয়াও অস্ত নাযাব The sun shall never set on so glorious a human achievement এত কৈছে যে মানৱতাৰ এই যি মহান সফলতাৰ যি সূৰ্য এই সূৰ্য কেতিয়াও অস্ত নাযাব Let freedom reign God bless Africa ইয়াত কৈছে যে স্বাধীনতা শাসন বৰ্তি থাকক Let freedom reign অৰ্থাৎ স্বাধীনতাৰ এই শাসন বৰ্তি থাকক God bless Africa ভগৱানে আফ্ৰিকাক আশীৰ্বাদ দিয়ক ছাত্ৰ-ছাত্ৰীসকল ভিডিঅ'টো যেহেতু দীঘল হৈ যায় গতিকে আজি এইখিনিলৈকে তোমালোকক পঢ়াৰো নেক্সট ক্লাছত আমি বাকিখিনি দিম Thank you